নমস্কাৰ, মই সাংবাদিক পংকজে আপোনাক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ চিলিমকালৈ আন্তৰিকতাৰে স্বাগতম জনাই লৈ আনিছোঁ এই মুহূৰ্তত এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টি। আৰু এই বিশেষ খবৰটিৰ সবিশেষ তথ্য দিয়াৰ পূৰ্বে কৈ ল'ব বিচাৰিছোঁ, যদিহে মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ চিলিমকাৰ জৰিয়তে অনাগত সময়ত বিভিন্ন দিশৰ খা খবৰসমূহ জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ চিলিমকা, ফ'ল' কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ চিলিমকা। তো আপোনালোকে যি স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এই দৃশ্যাংশসমূহ, এই দৃশ্যাংশসমূহ হৈছে নগৰবাৰ ৰাস মহোৎসৱস্থলীত এই দৃশ্যাংশ আৰু এক উত্তেজনাময় পৰিৱেশ পৰিস্থিতি বিৰাজ হোৱা পৰিলক্ষিত হৈছে। আৰু সেই কথা আপোনালোকে সকলোৱে অৱগত হৈছে যে নগৰবাৰা আঞ্চলিক যি ৰাস মহোৎসৱ অনুষ্ঠিত হয় এই মহোৎসৱক কেন্দ্ৰ কৰি লটাৰী খেলৰো আয়োজন কৰা হয়। তো এইবুলিও এই লটাৰী খেলৰ আয়োজন কৰিছিল, কিন্তু লটাৰী খেলত কিছু বিসংগতি হোৱাৰ বাবে উত্তেজিত হৈ পৰে আৰু তাৰপিছত জনতা যেতিয়া উত্তেজিত হয় তাৰ পৰিণতি কি ধৰণৰ হয় এই দৃশ্যাংশ দেখিলে আপোনালোকে বুজিব পাৰিব। তো এনেদৰে ডেস্ক বেঞ্চ ভাঙি দিয়া হয়, বেনাৰ ফালি দিয়া হয় আৰু এক উত্তেজনাময় পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হ'ল, যাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়েও লাঠি চালনা কৰিবলগীয়া হয়। একাংশ লোক আচলতে নগৰবাৰ ৰাস মহোৎসৱৰ যি লটাৰী টিকেট, সেই লটাৰী টিকেট ক্ৰয় কৰাৰ পিছত ৰিজাল্টৰ বাবে ৰৈ ৰৈ একাংশই আৰক্ষীৰ লাঠিৰ কোব খাবলগীয়া হয়। সেই দৃশ্যাংশসমূহ আছে, আপোনালোকক দেখুৱাই গৈ আছোঁ, গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। ইয়াৰ লগে লগে আজি যোৱাকালিৰ এই দৃশ্যাংশ, যোৱাকালি খেল অনুষ্ঠিত হোৱাৰ কথা আছিল, খেল অনুষ্ঠিত হৈছিলোঁ, কিছু পলমকৈ হ'লেও খেল অনুষ্ঠিত হৈছিল, তাৰ পিছৰ পৰিস্থিতি উত্তেজনাময় পৰিৱেশ বিৰাজ কৰে। চাওক এই দৃশ্যাংশ প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ যে কিদৰে আৰক্ষীয়ে লাঠি চালনা কৰিবলগীয়া হয়। একাংশ লোকৰ গাত আৰক্ষীৰ কোব পৰে, আৰক্ষীৰ যি লাঠি সেই লাঠি পৰা পৰিলক্ষিত হ'ল। তো এনেদৰে এক উত্তেজনাময় পৰিৱেশ বিৰাজ কৰে আৰু খেল স্থগিত ৰখাক কেন্দ্ৰ কৰিয়েই এক উত্তেজনাময় পৰিৱেশ বিৰাজ কৰে, তাক খুলিচিলা পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হ'ল। আৰু এই ধৰণৰ ঘটনা এক অনাকাংক্ষিত ঘটনা বুলি ক'ব লাগিব। অৱশ্যে পিছত অৱশ্যে পৰিস্থিতি অতি বিষম হোৱাৰ পৰা কোনো ৰকমে আচলতে আৰক্ষীয়ে, নগৰবাৰ আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। এই লটাৰী খেলখন অনুষ্ঠিত কৰা হৈছিল ৰাসৰ সাহাৰ্যতে আৰু সোমবাৰে সন্ধিয়া খেল অনুষ্ঠিত হোৱাৰ কথা আছিল, সেই মৰ্মে খেলৰ আয়োজন কৰা হৈছিল। প্ৰথমতে সকলোৱে ঠিকেই আছিল, কিন্তু হঠাৎ ঘটিল অঘটন আৰু প্ৰথম পুৰস্কাৰৰ নম্বৰ কলহৰ পৰা গুটি উলিয়াই মিলাওঁতে কিবা এটা বিসংগতি ঘটে আৰু তাৰ পাছলৈ খেল স্থগিত ৰখাৰ ঘোষণা কৰা হয়। পিছে ৰাইজে নুশুনে, সদাত ৰাইজ উপস্থিত হৈছিল, তেওঁলোকে কমিটিৰ কথা তেওঁলোকে নুশুনে আৰু খেলখন তেওঁলোকে অনুষ্ঠিত কৰাৰ কথাও উল্লেখ কৰে। পিছে ৰাইজে নুশুনে, কমিটিৰ কথা ৰাইজৰ মতে স্থগিত নহয়, খেল অনুষ্ঠিত হ'ব লাগে, নিশা দেৰি হ'লেও কোনেও এৰিব নোখোজে খেলৰ স্থান। অৱশেষত কমিটিৰ স্থগিত ৰখাৰ ঘোষণা শুনি উত্তেজিত হৈ পৰে টিকট কটা সকলো দৰ্শক আৰু উত্তেজিত ৰাইজে খবতে ভাঙি লণ্ড ভণ্ড কৰে ডেস্ক বেঞ্চ চকী আদিবোৰ। অৱশ্যে নগৰবাৰ আৰক্ষী থানাৰ আৰক্ষীয়ে যথেষ্ট কষ্ট কৰি পৰিস্থিতি কোনোমতে নিয়ন্ত্ৰণলৈ আনে যদিও যথেষ্ট উত্তপ্ত হৈ পৰে ৰাস ময়দান। অৱশ্যে ৰাসক কেন্দ্ৰ কৰি যিধৰণৰ যি লটাৰী খেলৰ অনুষ্ঠিত কৰা হয় এই ধৰণৰ ঘটনা কেতিয়াও হোৱা নাছিল, সৰুকৈ বিসংগতি এটা সংঘটিত হৈছিল আৰু তাক কেন্দ্ৰ কৰিয়েই এই ধৰণৰ এক উত্তেজনাময় পৰিৱেশে বিৰাজ কৰে। অৱশ্যে যোৱাৰাতিৰ সেই দৃশ্যাংশ আছিল আৰু আজি দিনৰ ভাগত কিন্তু সুকলমে এই নগৰবাৰাৰ যি আঞ্চলিক ৰাস মহোৎসৱ অনুষ্ঠিত হয় এই তাক কেন্দ্ৰ কৰি যি লটাৰী খেল অনুষ্ঠিত হৈছিল আজি দিনৰ ভাগত সুকলমে অনুষ্ঠিত হৈছে আৰু ইয়াৰ যি ফলাফল সেই ফলাফলসমূহো ইতিমধ্যে ওলাইছে। তো মই আপোনালোকক খবৰে অৱগত কৰালোঁ আৰু নগৰবাৰা আঞ্চলিক ৰাস মহোৎসৱৰ কেন্দ্ৰ কৰি যি লটাৰী খেল অনুষ্ঠিত কৰা হৈছিল সেই খেল আজি সুকলমে অনুষ্ঠিত হ'ল আৰু সেই খেলৰ যি ফলাফল সেই ফলাফলসমূহ এই ধৰণত আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে। আৰু পাৰে যদি আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে পুনৰবাৰ আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগে লগে কিবা যদি ভুল ভ্ৰান্তি হৈছে আপোনালোকে মোক আঙুলিয়াই দিব বা গঠনমূলক দিয়া পৰামৰ্শ দিব বুলি আশা প্ৰকাশ কৰিলোঁ।